মই ভাবো যে কেব আহিব বুলি শীতকালীন অধিবেশনত গৃহমন্ত্রী অমিত শাহ ডাঙরিয়া ইতিমধ্যে গুৱাহাটীতে ঘোষণা করে থৈ গৈছে। কিন্তু মই ভাবো যে এই কেবর ড্রাফটখন পুরোনা ড্রাফটখনৰ লগত একে নহয়। ইয়াত যিমান পৰা যায় উত্তৰ পূৰ্বৰ যিটো ইউনিক কালচাৰ বা ইউনিক যিখিনি আমাৰ আইডেণ্টিটি সেইখিনিক ৰক্ষা কৰাৰ প্ৰচেষ্টা কৰা হ'ব বুলি আমি ভাবিব পাৰোঁ। আৰু তাৰ লগে লগে মই ভাবোঁ এই কেবখনে খুব বেছি 4-5 লাখ মানুহক আমি এই বিধানসভাৰ অধিৱেশনত গোটেই ব্ৰেকআপটো দি দিম। মাত্ৰ 4-5 লাখ মানুহৰ এটা সমস্যা, এইখিনি সমস্যা দূৰীকৰণ হৈ গ'লে অসমখন প্ৰগতিৰ পথত, সমস্যাবিলাক পিছ পেলাই থৈ অসমখন প্ৰগতিৰ পথত আগবাঢ়ি যোৱাৰ সুবিধা হ'ব। মই ভাবোঁ যে ডেফিনেটলি সকলো নিজৰ নিজৰ এটা ৰূপ থাকিব, সকলোৰে নিজৰ নিজৰ বক্তব্য থাকিব আৰু গণতন্ত্ৰত সকলোৱে নিজৰ বক্তব্য দিব, তাততো বেয়াবলগীয়া কোনো কথা নাই। এতিয়া মইতো নাজানো, মই প্ৰতিবাদ ধৰক কথাটো হ'ল যে আমিতো পঞ্চায়ত লোকসভা এইবিলাক লৈয়ে উঠিছোঁ জিকিছোঁ, গতিকে প্ৰতিবাদটো ডেফিনেটলি থাকিব, কাৰণ আমিতো 100% ভোট পোৱা নাই। গতিকে গণতন্ত্ৰত প্ৰতিবাদো গণতন্ত্ৰৰ একো একোটা বিভূষণ, তাক আমি সন্মান কৰিব লাগে। কেনেকৈ খলি হ'ব? 4 লাখ মানুহ আমাৰ লগত আছে, আমিতো NRCত নাম পৰা বাদ পৰা বেংগলী হিন্দুৰ ডাটাটো আমি বিধানসভাত দিব পাৰিম। গতিকে এইখিনি মানুহ দি কি 2 লাখেই বৰাক ভেলি বুজি নোপোৱা, বুজি কিছুমানে বুজি পাম, কিছুমানে বুজি নাপাই থাকিব লাগিব, আৰু কিছুমানে জেনুইনলি বুজি পোৱা নাই, আলোচনাৰ জৰিয়তে সংবাদৰ জৰিয়তে সেইটো সকলোৱে বুজি পাব। আমিতো এইটোতো ভাৰতীয় জনতা পাৰ্টি, এইটোতো কমিটেড, এইটোতো আমি 30 বছৰ আগৰ পৰাই কৈ আহিছোঁ। ইয়াত সেইবিলাক একো নহয়, একো নহয়, দুদিনতে পাছ হৈ যাব।